আছে ইয়াৰ বাবে মই ইয়াৰ আগত মিডিয়াও ই কৰিছিলোঁ। তাৰপিছত মোক চেয়াৰমেন আৰু লগত কিছু মানুহ লৈ আহি 10ৰ পৰা 12জন মানুহ লৈ আহি মোক মানে ভাবুকিলি দিলে যে মোৰখন ঘৰখিনি জ্বলাই দিব, মোক মাৰিব, ভাঙনা মাৰি বজাৰত চোচৰাই ঘূৰাইব, এনেকুৱা মোক ভাবুকি দিছে আৰু কি। তে ভাবুকি দিয়াৰ পিছত মই যোৱা 17/8/2022 ইং তাৰিখে মই এটা এজাহাৰ দিছিলোঁ আমাৰ পানবাৰী আৰক্ষী চকীত, কিন্তু এতিয়ালৈকে তেনেকুৱা এটা সঁহাৰি পোৱা নাই বুলি মই ভাবোঁ নেকি। কাৰণ 2 দিন পিছত মোক থানাত মাতিলে, এজাহাৰখন বেলেগকৈ লিখিব লাগে, লিখি দিলোঁ। সেইদিনাখন আছিল 19 তাৰিখ, কল যে 21 তাৰিখৰ ভিতৰত আপোনাৰ কামখিনি আমি কৰিম। কিন্তু তাৰপিছত 23 তাৰিখে মই ফোন কৰিলোঁ, যোৱাকালি মই ফোন কৰিলোঁ, আপোনাৰ কেছখন ৰেজিষ্টাৰ হৈছে। ঠিক আছে, তো মোৰ নাম মোহাম্মদ আমিনুল ইছলাম, গাঁও টেকাইমাৰি। তো কথা হ'ল, আজি কিছুদিন আগত আমাৰ গাঁৱৰে মেম্বাৰ এখেত মোক ক'লে যে আপোনাৰ ঘৰ আহিছে, লিষ্টত নাম আহিছে, গতিকে এগ্ৰিমেণ্ট কৰিব লাগে, আধাৰ কাৰ্ড আৰু আই কাৰ্ডৰ লগত 500 জমা দিয়ক। তো সেই হিচাপত মই 500 আধাৰ কাৰ্ড আই কাৰ্ড জমা দিলোঁ এই মেম্বাৰৰ হাতত। কি নাম? মালিক উদ্দিন। কেই নম্বৰ ৱাৰ্ডত? আমাৰ এই মৰামানাছ টেকেমাৰি। পঞ্চায়তৰ নাম কি? পঞ্চায়ত ভিচিডিচি, আমাৰ ভাঙনামাৰি ভিচিডিচি। পিছত কি হ'ল? পিছত অলপ কেইদিন পিছতে আকৌ ক'লে যে জি আৰ এছ আহিব, ফটো মাৰাতে কেইটা অলপ পইচা দিব লাগিব আৰু কি। কি নাম জি আৰ এছৰ? জি আৰ এছৰ নামটো আছিল ছাইদুৰ, কিবা নাম আছিল আৰু কি। আচ্ছা, এখেত বৰ্তমান নাই, ৰিলিজ হৈছে, এখেত ইয়াৰ পৰা ট্ৰেন্সফাৰ হৈছে। তো যি কি হওক, যেতিয়া ফটো মাৰিল তেতিয়া 1000 টকা ল'ল মোৰ পৰা। আকৌ মোটামুটি এমাহ পিছত আহি মেম্বাৰে ক'লে যে আপোনাক আৰু 1000 টকা দিব লাগে। পিছত মই চেয়াৰমেনক ফোন কৰিলোঁ যে চাচা এনেকুৱা এনেকুৱা ঘটনা, পইচা বোলে খুজিছে, কয় হয়। বোলে আগত যে মই 1500 টকা দিলোঁ, কৈ এইগিলা পইচা দিছে মোক কোৱা নাই, যি হওক। পিছত বোলে এইখিনি তেন্তে দিব লাগিব, বোলে দিব লাগিব। মই পিছত 700 টকা দিলোঁ, বোলে ইয়াৰ পিছত আৰু মই পইচা দিব নোৱাৰিম, মই গৰীব মানুহ, এই মাজে মাজে এনেকুৱা পইচা দি থাকিব লাগিব, যদি ভাগ্যত ঘৰ আছে তো হ'ব, নহ'লে নাই, কিন্তু পইচা দিব নোৱাৰিম। মোটামুটি আৰু কিছুদিন যোৱাৰ পিছত আকৌ সেই মেম্বাৰে ক'লে, চেয়াৰমেনৰ ভাই মেম্বাৰে মোক ক'লে যে 10000 দিব লাগে। তেতিয়া মোৰ অলপ কেনে মানে ই লাগিল যে আমি দুখীয়া মানুহ, এনেই মাজে মাজে পইচা দি থাকিম, এটা ঘৰত নাই আহিবই 130,000 টকা, তাৰপৰা যদি 20,000 টকা এনেকুৱাই দিব লাগে আমাক, তেন্তে ঘৰটোনে কেনেকুৱা বনাম? কি হ'ব চৰকাৰখনক আপুনি কি আহ্বান জনাব? তো চৰকাৰখনক মই ইয়ে আহ্বান জনাই আছোঁ যে যিটো দুৰ্নীতি চলি আছে, এই PMAY নামত যিটো দুৰ্নীতি চলি আছে চেয়াৰমেনৰ জৰিয়াই বা এই মেম্বাৰ চেয়াৰমেনৰ জৰিয়াই মেম্বাৰৰ ভায়া যিটো দুৰ্নীতি চলি আছে, দুৰ্নীতিগুলো বন্ধ হ'ব লাগে, এইটোৱেই মই আহ্বান জনাওঁ। ঘৰটো মানে লিষ্টত আছিল, নাম আছিল? হ্যাঁ, লিষ্টত নাম আছিল বুলি কৈছে, চেয়াৰমেনেও কৈছে, মেম্বাৰেও কৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আপুনি BTTৰ যিটো প্ৰমোদ বৰা চিফ, তেখেতক কি আহ্বান জনাব? তেখেতক মই আহ্বান এইটোৱেই জনাওঁ যে এইটোৰ মানে বিচাৰ হ'ব লাগে, এইটো লিগেল মই ন্যায় পাব লাগে। এই জৰিয়াই, মিডিয়াৰ জৰিয়াই মই মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ BTTৰ চিফ প্ৰমোদ বাবু ডাঙৰীয়াক আহ্বান জনাওঁ, মোৰ ঘৰখিনি পাব লাগে, লগতে যিখিনি দুৰ্নীতি হৈ আছে দুৰ্নীতিখিনি বন্ধ হ'ব লাগে। দুৰ্নীতিকাৰী, মোৰ নাম আমিনুল ইছলাম। তো আৰু দীঘলীয়া আছে কিছু কথা।